হে দোস্ত, আজিৰ পৰা 4 বছৰ আগতে মই এই ভিডিঅটো বনাইছিলো, চাওক একবাৰ। হে দোস্ত, আমি মানে হে দোস্ত, ৱেলকাম টু মাই ছেকেণ্ড চেনেল ডিম্পুজ ব্লগ। আমি মানে আজি এনে অলপমান বাহিৰত ফুৰিব আহিছিলো, এনে আৰু এটা ধুনীয়া বস্তু দেখিছো, নলবাৰীত নতুনকে বনাই আছে তাৰকা গৃহ, চাব পাৰি নলবাৰী প্লেনেটৰিয়াম। মই দেখাই দিছো, ভালদৰে চাওক। তো 4 বছৰ হৈ গল মই ব্লগ বনোৱা, এটা নলবাৰীত তাৰকা গৃহ বনাই আছিল, এইটো দেখাইছিলো যে এইটো কেতিয়া হব, আৰু ভাগ্যক্ৰমে 2022 হ'ল দিয়ক এইটো কমপ্লিট, আৰম্ভ হৈ গ'ল নলবাৰীত তাৰকা গৃহ আকাশ চন্দ্ৰলৈ যোৱা। তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। অ ভাই, টিকেট কাট। কিন্তু অতি দুখ লগা কথা, মানুহ ইমানে ফুল টিকেট নাই, টিকেট নাই নাই। তোমালোকৰ কি আছে আৰু কেতিয়া নেক্সো? দেড়টা বাজিলে বাজে আৰু টিকেট পাম এইবাৰ, তো 2টা বজাত চোখ, কিন্তু তাৰ আগতে একবাৰ সোমাই পিনে চাই যাওঁ, মানে বাহিৰখিনি ভিতৰৰ পিনে 2টা বজাত যাম আৰু। এইটো মানে অনলি তাৰকা গৃহ নহয়, অলপ বিজ্ঞানৰ বিভিন্ন কথা জানিব পাৰিব, এইবিলাক কিবা এনেকুৱা ঘূৰাই দিলে, ভুলটো ঘূৰাই দিলে মানে সময়ৰ ভিতৰলৈ অতীতলৈ গৈ থাকিব পাৰিম আমি। তো পোহৰে 1 বছৰত যিমান দূৰত্ব অতিক্ৰম কৰে, সেই স্পীডত যদি আপুনি যায়, কেনে স্পীডত যাব পাৰিব, সেইটো ইয়াত মানে এটা দেখুওৱা হৈছে আৰু। ষ্টিয়াৰিং পেড ঘূৰাই থাকিলে সেনেকুৱা স্পীডত আপুনি যাব পাৰিব, 8.5 লাইট ইয়াৰ্ছ, 1.3 মিলিয়ন লাইট ইয়াৰ্ছ। আমাৰ নলবাৰীত হৈছে এইবিলাক, মানে ভাবিয়ে ভাল লাগিছে কিবা এটা। আৰু কিবা কিবি আছে, চাই আছোঁ, চাই দেখক আহক। হিলিয়াম কম্বাশ্বনৰ ফলত গোটেই তাপটো বাহিৰলৈ আহে, আৰু বাহিৰৰ ফালটোৱে তাপটো বেছিকে ৰেডিয়েট কৰে। তো সৰু ল'ৰা ছোৱালীৰ কাৰণে একদম শিকিব লগা বস্তু এইবিলাক, লাৰি লাৰি চাই পিনে সূৰ্যটো লাৰা বুলি ক'ব পাৰিব। আৰু লগতে এইটো কি বস্তু, গ্ৰহৰ গতি কেন্দ্ৰৰ ফালে যেতিয়া গ্ৰহবিলাক আহে, সূৰ্যৰ চাৰিওফালে ধুনীয়া ঘূৰি থাকে, যেতিয়া কেন্দ্ৰৰ ওচৰলৈ আহে গ্ৰহবিলাকৰ গতিটো বাঢ়ি যায়। অ'কে, সেইকাৰণে বেলেগ বেলেগ গ্ৰহ যে ওচৰৰবিলাক, সৌৰজগতৰ গ্ৰহবিলাকৰ যে গতি বেছি, দূৰত্ব গতি কম, আচলতে এইটোৱে। ধৰি লওক মোৰ হাতত গ্ৰহ আছে কিছুমান, সৰু ডাঙৰ গ্ৰহ, আৰু এইটো সূৰ্য বুলি ধৰক। তো সূৰ্যৰ ওচৰত যিমান গ্ৰহ ঘূৰে, জোৰত ঘূৰে, আৰু দূৰত থকা গ্ৰহবিলাক অলপ লাহে লাহে ঘূৰে, সেইটো দেখাবলৈ এনেকুৱা মানে প্ৰমাণ দেখা হৈছে। এইটো যদি আমি এনেকৈ দিওঁ, এইটো সূৰ্যৰ কাষত গুচি গ'ল, জোৰত ঘূৰিব, আৰু দূৰত থাকোঁতে লাহে লাহে, এইবিলাকে দেখুওৱা হৈছে। এইটো হৈছে এটা ওজন জোখা মেচিন, মানে এইটো পৃথিৱীৰ ওজনটো ইয়াত দেখাই থাকিব, পৃথিৱীৰ ওজন কিমান আছে, আৰু বাকী এইটো হৈছে এটা গ্ৰহ, এইটো কি গ্ৰহ, বৃহস্পতি, এই বৃহস্পতি গ্ৰহটোৰ ওজন ইয়াত লেখা দেখা থাকিব। তো আপুনি এই গ্ৰহটো মানে ছাইড কৰি পিনে বেলেগ এটা গ্ৰহ দিব পাৰে, ধৰক এইটো কি গ্ৰহ আছে, এইটো গ্ৰহ দিব পাৰে, এইটো গ্ৰহ নামটো আহি যাব, লগতে ওজনো আহি যাব, নামটো চেঞ্জ হৈ যাব, চাব এইটো শনি গ্ৰহ আহি গ'ল, ছেটাৰ্ণ আহি গ'ল, মাছটো হৈছে ইমান, ওজনটো হৈছে ইমান, মানে এইটো আৰু ছায়েন্সৰ ল আৰু, লমতে সূত্ৰ আৰু, পৃথিৱীৰ ওজনতকৈ 95.2 টাইমছ বেছি। আচ্ছা আচ্ছা, মানে অনলি তাৰকা গৃহ নহয়, সৰু সুৰা ছায়েন্স মিউজিয়াম বুলি ক'ব পাৰি, সম্পূৰ্ণ চৰকাৰী আৰু এইটো এতিয়া ক'ব পাৰি। আৰু ইয়াৰ এটা জানিব লগা কথা কৈ দিওঁ, আমাৰ সৌৰজগতৰ এইকেইটা গ্ৰহ, তো লাষ্ট যিটো গ্ৰহ আছে নেপচুন, এই গ্ৰহটোৰ যিটো কাহিনী সেইটো খুব মানে ইণ্টাৰেষ্টিং। এই নেপচুন গ্ৰহটো মানে পৃথিৱীৰ পৰা কাগজ কলম লৈ পিনে এজন বৈজ্ঞানিকে আৱিষ্কাৰ কৰিছিল। তো সৌৰজগতৰ বাকী যিমান গ্ৰহ আছে, এই দূৰবীক্ষণ বা কিবা যন্ত্ৰৰে আৱিষ্কাৰ কৰিছিল, স্পেচিয়েলি দূৰবীক্ষণৰে, কিন্তু লাষ্টৰ এই নেপচুন গ্ৰহটো কাগজ কলম ব্যৱহাৰ কৰি সূত্ৰৰে আৱিষ্কাৰ হৈছিল, যে এইটো এটা গ্ৰহ থাকিবই লাগিব, বিখ্যাত কাহিনী এটা। মই মানে নেক্সট ভিডিঅ'ত এইটো দেখাই দিম কেনেকৈ এইটো আৱিষ্কাৰ হ'ল। এইটো আছে কিবা এটা, ইয়াত নিজে উঠি ল'ব লাগিব, মানে মই ওজন জুখিব পাৰোঁ, মোৰ ওজনটো বিভিন্ন গ্ৰহত কেনেকুৱা হ'ব। তো যদি মই মাৰ্কিউৰীত চাওঁ, মোৰ ওজন 17 কেজি হ'ব, হে। আৰু আপোনাৰ যি ৰাখি, কৰ্কট, মেঘ, বিশ্বিক, সেই ৰাখিটো কিয় হ'ল আপোনাৰ, সেইটো ইয়াত এক্সপ্লেইন কৰিছে, যে কি ৰাখি চক্ৰৰে পাৰ হয়। বিজ্ঞানত অকল আমাৰ জ্যোতিষীৰ লগত অকণমান খেলি মেলি আছে, তথাপিও আৰু সেইটো বিষয়ত মই নাযাওঁ, কাৰণ এইটো আৰু হেৰি হৈ যাব। কিন্তু মানে কি হয়, আমি যেতিয়া জন্ম হওঁ, ধৰক আজি আমাৰ জন্ম হৈছে, আজি তাৰমানে পৃথিৱীয়ে স্থানটো কোনটো কনষ্টেলেশ্যন বা কোনটো ৰাখিত লৈছিলে, ধৰক আপোনাৰ কৰ্কট ৰাখি তাৰমানে সীমাটো পাৰ হওঁতে এমাহ লাগে। তো এনেকৈ কিবা কিবি চালোঁ আৰু এতিয়া মেইন ভিতৰত তাৰকা গৃহটো চাব যাম, বলক 3D তাৰকা গৃহ। এনেকুৱাকৈ কোৱা হয় যে এই পৃথিৱীত যিমান ধূলিকণা আছে,
তাতকৈও বহুত বেছি গ্রহ নক্ষত্র আছে আমার এই বিশ্ব ব্রহ্মাণ্ডখনত। বেছি নেদেখাও, জাস্ট আপনাদের নলবাৰীৰ সৰিহতলিত আহিব আৰু সোমাই যাব। আর মেইন আমি তারকা গৃহত গৈ আছো এতিয়া, মানে তারকা গৃহ মানে এই জোর পর দেখা হব, ইয়াতে দেখুৱা হব আকাশৰ হেইটো। কিমান মানুহ যাব পাৰে? 60 জন সিট কেপাসিটি, 60 জন, 60 জন সিট কেপাসিটি, 50 টাকা টিকেট, আর স্টুডেন্টৰ 30 টাকা, স্টুডেন্টৰ 30 টাকা। আর এই প্লেনেটোরিয়ামটো হৈছে অসমৰ একমাত্র 3D প্লেনেটোরিয়াম, আর ইয়াতে কানে চশমা লাগে, চশমা আছে, 3D চশমা, হয় চশমা, কোয়ালিটি চশমা, হেভি আছে, দামি আছে, লড়া ছোৱালী সবতেকে যাতে জনে জনে আহে ইয়াৰ চ্যানেলটোৰ জৰিয়তে আমি অনুগ্রহ কৰিছো যাতে এইযোৰ আহোঁতে পিন্ধুতে ভালকে হেণ্ডেল কৰে। এইবিলাক চশমা চাওক, দামি দামি চশমা আনিছে, চশমাৰ ইয়াৰ বাকচ চাওক, বাহিৰৰ পৰা আহিছে এইবিলাক চশমা, আর এইবিলাক মেচিন, মেচিনেৰে কন্ট্রোল কৰা হয় ইয়াৰ পৰা। দাদা এনে কিহৰ ওপৰত দেখাব? বস্তু এটাই থাকিব না সাবজেক্ট বেলেগ বেলেগ সাবজেক্ট? বেলেগ বেলেগ সাবজেক্ট থাকিব, সদ্যহতে আমি এতিয়া এটা সাবজেক্টে ৰাখিছো, কাৰণ প্ৰত্যেক লৰা ছোৱালী এটা বস্তু একেলগে বুজি পাওক এটা সময়ত। কি বৰ্তমান কি দেখাব? এতিয়া আমি ডন অফ দা স্পেস, স্পেস স্পেস এজ, তাৰমানে এইটো মানে মহাজাগতৰ প্ৰথম যিটো আৰম্ভণি হৈছিলে বিৱৰ্তনটো, সেইটো দেখুওৱা গৈছে কেনেকৈ আৰম্ভ হৈছিলে ৰাছিয়া আমেৰিকা যুদ্ধৰ ফলত, যে আমি উপগ্রহবিলাক স্থাপন করবা কাম আরম্ভ হল প্রথম প্রথম, সেই কামটো এটা ভিডিও আকারে দেখুওৱা হৈছে গোটেই জার্নিটো প্রথম অবস্থাৰ পৰা। ওকে ওকে, মজা। এইন মানে কম্পিউটারত আপুনি থাকে? মই থাকো, মোর লগর আছে, এও ইলেকট্রিশিয়ান থাকে। তো মানুহ এতিয়া আহিব দুটা বাজে, আৰু মানুহ অহাৰ আগত অলপমান আপোনালোকক দেখাই দিছো কেনেকৈ দেখুওৱা হয়। এই যিটো আহি গল না রাউন্ডেই, এই রাউন্ডটোতে সেই মারি পিনে ফোকাস ফোকাস মারি পিনে দেখুওৱা হব। এতিয়া এটা বস্তু দেখাই দিছো চাওক। তো লাইট সাইড নুমাই গৈ মোকো চাগে দেখা নাই আপোনালোকে। দেখিলে বুঝিলে, আর এতিয়া আমি শো চাও চশমা পিন্ধি, বাকি মিন মাতি আনো, মজা বস্তু বানালে নলবাৰীতে। আর এনেকে রেডি আমি সকলে বহি ললো, এতিয়া চাম সেইফালে পাইলট। ও দাদা লগ লগাই দিলে, আজি 4 বছর আগতে যিটো ভিডিও আৰম্ভ কৰিছিলো সেই ভিডিঅ'টো 4 বছৰ পাছত 2022ত সেই গ'ল। আশা কৰিছোঁ ভালে ভালে চলি থাকিব, আপোনালোকে এইটো লেতেৰা নকৰিব বা সেই নকৰিব, চশমা চশমা পিন্ধিলে ভালকৈ হেণ্ডেল কৰিব। তো ওলাই আহিলোঁ চাই পিনে, সঁচাকৈ চলাকেইটা বুটামকেইটা খুলি গ'ল। চ' নলবাৰীত তেনেকুৱা এটা বস্তু হ'ল, ভাল লাগিল চাই পিনে। এতিয়া এইবিলাক মানে চেঞ্জ কৰি থাকিব, আজি হৈছোঁ এইটো ছাবজেক্টৰ ওপৰত দিছে, পিছত আৰু বেলেগ এটা ছাবজেক্টৰ ওপৰত দিব, ভাল লাগিল চাই পিনে।